90 দশকলৈকে অন্তিম ফেৰি সেৱা অব্যাহত আছিল এই জাহাজ ঘাটত। 1860 চনত ব্ৰিটিছ কোম্পানী ICMR-এ অসমত ব্ৰহ্মপুত্ৰৰ বুকুত জাহাজ চলাচল কৰিছিল আৰু 1861 চনৰ পৰা 1950 চনলৈকে ব্ৰহ্মপুত্ৰৰ বুকুত সেই মালবাহী ব্ৰিটিছৰ জাহাজসমূহ চলিছিল আৰু এই জাহাজ ঘাটলৈকেও আহিছিল। কিন্তু 1950 চনৰ যি বৰ ভূঁইকপ, সেই বৰ ভূঁইকপৰ ফলত ব্ৰহ্মপুত্ৰৰ যি বুকু সেয়া বাম হৈ যোৱাৰ ফলত ব্ৰিটিছৰ সেই মালবাহী জাহাজৰ চলাচল বন্ধ হৈ পৰে আৰু তাৰ পিছৰ পৰাই 1950 দশকৰ পিছৰ পৰাই 90 দশকলৈকে এই জাহাজ ঘাটত চলিছিল ফেৰী সেৱা।